দহটামান বজাত মোক এটা ফোন আহিলে আন্নাৰ নম্বৰৰ পৰা, অচিনাকি নম্বৰৰ পৰা ফোন আহিছে। ফোন অহাৰ পিছত মই বোলো কোনে ক'লে, কৈছে মই গুৱাহাটীৰ পৰা আহিছিলোঁ। বোলো কি আছিলে, কৈছে আপোনাৰ ডিলাৰত আছোঁ, আপোনাক বিশেষকৈ লগ পাবৰ কাৰণে মই গুৱাহাটীৰ পৰা আহিছোঁ। বোলো কিহৰ কাৰণে, তেওঁ বহুত সময় মই ট্ৰাই কৰিলোঁ নকয়, ফোনটো কাটি দিলোঁ। কাটি পেলাই মই আকৌ ফোন কৰিলোঁ, কিহৰ কাৰণে আহিছে, কৈছে না ডিলাৰতে বহি আছোঁ, আপুনি ডিলাৰত আহক, আহিলে কথা পাতিম। বোলো কিবা গাড়ী চাৰি কিবা ল'ব নেকি, কৈছে না গাড়ী নহয়, মই গুৱাহাটীৰ পৰা আহিছিলোঁ, মোৰ কিবা আপোনাৰ লগত পাৰ্চনেল কথা এটা আছে। বোলো অকণমানতো আপুনি কথাটো ক'ব লাগিব কি কথাত আহিছে, নহ'লেতো মই এতিয়া মই ঘৰত আছোঁ, ঘৰৰ পৰা যোৱা টাইম মই হোৱা নাই, মই 11:00-12:00 যাওঁ। তাৰপিছত ক'লে নহয় মই একচুৱেলি মই আহিছোঁ য'ৰ পৰা, এইটো মই ক'ব নোৱাৰোঁ। বোলো নাই তাত আপুনি ক'ব লাগিব, কৈছে মই এণ্টি কৰাপশ্যনৰ পৰা আহিছোঁ। অঁ এণ্টি কৰাপশ্যনৰ পৰা কিহৰ কাৰণে, কৈছে আপোনাৰ এটা অভিযোগ আছে, মই এইটো ইমানখিনি ক'লোঁ, আপুনি মোৰ এবাৰ লগ ধৰক, বাকী ফোনত মই নাপাতোঁ, আপোনাক লগ পালে কথাখিনি পাতোঁ। তাৰপিছত মই ক'লোঁ যে না মইতো ঘৰৰ পৰা আহোঁতে ঘৰলৈ ডিলাৰ যাওঁতে অকণ দেৰি হ'ব, যদি আৰ্জেণ্ট আছে তেতিয়াহ'লে আপুনি মোৰ ঘৰলৈকে আহি যাওক। কৈছে অকণ আৰ্জেণ্ট আছে, মই আকৌ গুচি যাম। মই বোলো কিহত আহিছে আপুনি, কৈছে ট্ৰেইনত আহিছোঁ। তেতিয়াহ'লে কৈছে আপুনি মোক কিবা এটা ব্যৱস্থা কৰি দিয়ক, মই ঘৰলৈকে আহি যাওঁ, ঘৰত আহি পেলাই বাকী কথাখিনি পাতিলোঁ। তাৰপিছত মই ডিলাৰৰ মোৰ ল'ৰা এটাক দি পেলাই মই বাইক দি পেলাই তাক ঘৰলৈকে আহিব দিলোঁ। ঘৰলৈকে আহিলে তাৰপিছত চাহ তাত দিলোঁ, দি পেলাই বহিলোঁ, বহি পেলাই কথাখিনি পাতিলোঁ। পাতি পেলাই বোলো আপুনি কিহৰ কাৰণে আহিছে কওক। তেতিয়া কিবা ডায়েৰী এখন ওলাইছে, ওলাই পেলাই মোৰ নাম চাম লিখা আছে, নাম্বাৰ লিখা আছে। তাৰপিছত হৈছে এনেকৈ আপোনাৰ CBIত এটা কেছ ৰেজিষ্টাৰ হৈ আছে, এই কেছটো ইনকোৱাৰীৰ কাৰণে মই আহিছিলোঁ। বোলো CBIতো তেনেকৈ মোৰ কেছ নাই, কৈছে আছে কিবা এটা এনেকৈ কিবা কিবি দেখাইছে আৰু। বোলো এইটো হ'ব নোৱাৰে, কৈছে নাই আপুনি গম নাপায়, এতিয়া আমাৰ অসমীয়া ল'ৰা এটা বিপদত পৰাটো মই বিচৰা নাই, মই সেইকাৰণে আপোনাৰ ওচৰলৈকে আহিলোঁ, আপুনি মোক টকা 10,000 দিয়ক, মোক বাকী কি আছে কি নাই আমি তিনিজন আছোঁ, মই একচুৱেলি ট্ৰেঞ্চলেটাৰ হয় আৰু মোৰ লগত দুজন আছে যোনে ফাইল চাইল পুট আপ কৰে, টকা 10,000 আপুনি দিলে মই গোটেই মেটাৰটো আপোনাক ক্লোজ কৰি দিম। তেতিয়া মই কথাটো আমাৰ কচুৱা থানাৰ অচি মহোদয়ক জনালোঁ, বোলো ছাৰ এনেকৈ কথা, মানুহজন গুৱাহাটীৰ পৰা আহিছে আৰু তেওঁ CBIৰ বুলি কৈছে, মোৰ এগেনিষ্টে কিবা এলিগেশ্যন এটা আছে বুলি কৈছে, কিন্তু মই জনাততো তেনেকৈ একো এলিগেশ্যন CBIত নাই, আৰু তেওঁ মোৰ পৰা টকা 10,000 বিচাৰিছে, কৈছে হয় নেকি, বোলো অঁ, তেতিয়াহ'লে আপুনি মানুহজনক ৰখিব দিয়ক, মই আহি আছোঁ। তাৰপৰা বোলো ছাৰ আপুনি আহিব নালাগে, মোৰ লগত মই মানুহজনক লৈ পেলাই থানালৈকে আহি যাব পাৰিম, কৈছে তেতিয়াহ'লে আপুনি থানাত লৈ আহক, বাকী মই কি আছে কি নাই মই থানাত চাই লওঁ। তেওঁৰ নামটো জানিব, তেওঁৰ নামটো অনন্ত কিবা অনন্ত ভৰালী, অনন্ত ভৰালী, তেওঁ আপাৰ আছাম হয়, যোৰহাট না শিৱসাগৰ বুলি ক'লে। এতিয়া তেওঁ খুব ৰিকুৱেষ্ট কৰি আছে, কৈছে না এইটো মোৰ এতিয়া ভুল হৈ গৈছে, এইটো নেক্সট টাইম তেনেকৈ নহয়, আপুনি মোক অলপ ছাৰক কৈ পেলাই কাইণ্ডলি মোক অলপ হেৰি কৰি দিয়ক আৰু। মই প্ৰকৃততে তেওঁ CBI, অৰিজিনেল CBI, ছাৰে কোৱা মতে অৰিজিনেল CBI, তেওঁ ইনকোৱাৰী কৰিলে কৰাৰ পিছত CBI মানে কনিষ্টেবল হয় আৰু, তো তেওঁ কোৱা মতে তেওঁ ট্ৰেঞ্চলেটাৰ হয়, তাতে ফাইল চাইল পুট আপ কৰে। তো ফাইল চাইল পুট আপ কৰা মানুহজনে কি ডাটাত কি বেচিছে আহিলে তেওঁৰ তাত একো তথ্য নাই। তো মই সুধিছোঁ কিবা তাত কিবা কৈছে, কৈছে নাই তাত একো কেছ টেছ ৰেজিষ্টাৰ হোৱা নাই, মই জাষ্ট আপোনাৰ নিউজটো পালোঁ, পাই পেলাই আপোনাৰ ওচৰলৈ গুচি আহিলোঁ। তাকে এতিয়া মই কচুৱা ছাৰ, কচুৱা থানা ভাৰত মহোদয়ক মই বস্তুটো জনাইছোঁ যে ছাৰ বস্তুটো অলপ মানে মোৰ চিন্তনীয় হৈছে, কাৰণ ৰাতিপুৱাৰ পৰা এইটো লৈ পেলাই বৰ এটা হেৰাছমেণ্ট পাই আছোঁ একচুৱেলি বস্তু। আৰু মোৰ তেওঁ মোৰ ডিলাৰত আহিছিলে, কামপুৰত মোৰ মানে ব্যৱসায় আছে, তেওঁ মোৰ ডিলাৰত আহিছিলে, ডিলাৰৰ পৰা কি ক'লে বৰপানী অটোমোবাইল।